আসসালামু আলাইকুম ফ্রেন্ডস, কি খবর আপনালোকৰ? আশা কৰো সকলোৰে ভাল, মোৰো ভালে। আৰু আপোনালোকেতো গমে পাইছে ব্লগ চাই যোৱাকালি মানে মনৰ আশাটো পূৰণ হ'ল। হেৰি মনৰ আশাটো আহিব নীলুমাহি ৰবা, মনৰ আশাটো যোৱাকালি পূৰণ হ'ল। গাড়ীখন ফাইনেলি লৈ ল'লোঁ, কি আছিল তো যিটো আপোনালোকক দেখাইছোঁ। হ'ব হ'ব, মই কথা কৈ লওঁ, বলা বলা। তাইক লিপষ্টিকটো দি লওঁ, তাৰপিছত কথা কৈছোঁ। মানে মই কাজল লগালে তাইকো দিব লাগিব এনেকুৱা আৰু। যি কি নহওক, গাড়ীখন লোৱা হৈ গ'ল। এতিয়া মানে তাতে এক্সেচৰিজ একো লগোৱা হোৱা নাছিল, মানে তলৰ যিটো মানে একেবাৰে তলৰ কালাৰটো সেইটো কৰি দিছিলে। এক্সট্ৰা কৰি 6,000 টকা দিছোঁ সেই কালাৰটোৰ। আৰু আৰু এতিয়া ভাবিছোঁ যি এক্সেচৰিজ মানে লগাব লাগে বাহিৰতে লগাই লওঁ, কাৰণ তাত নলগালোঁ আৰু, বেছি টাইম ৰখি থাকিব লাগিব সেইটো কাৰণে নলগালোঁ। আৰু এতিয়া গাড়ীখন লৈ মানে ক'ত গৈ আছোঁ, কি লগাব গৈ আছোঁ আপোনালোকক নিশ্চয় দেখাম। আৰু বহুত দিনৰ পৰা আশা কৰিছিলোঁ, বহুত দিনৰ পৰা জমা কৰিছিলোঁ যে এখন গাড়ী ল'ম। কিন্তু মিষ্টাৰক মই জনোৱা নাছিলোঁ যে গাড়ী ল'ব, মই পইচা জমা কৰিছোঁ। গতিকে মনৰ আশাটো পূৰণ হৈ গ'ল, বহুত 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 বেছি ভাল লাগিলে। মিষ্টাৰক মানে এইটো কাৰণতে মানে জনোৱা নাছিলোঁ, কাৰণ কিবা এটা মানে ঘৰততো কিবা নহয়, চবৰে ঘৰত হয় এইটো, কিবা নহয় কিবা কাৰণত পইচাৰ দৰকাৰ হৈ যায়। আৰু যদি পইচা থকা বুলি জানে তেতিয়াহ'লে সেইখিনিতো ইনষ্টেণ্ট ওলাই লৈ যাব, সেইটো কাৰণে মই জনোৱা নাই। আৰু জনোৱা নাই যিহেতু মই পইচাখিনিৰ বেয়া ব্যৱহাৰ কৰা নাই, মই ভাবিছিলোঁহে যে গাড়ী কিনিম। আৰু সেনেকৈ আৰু এবাৰ মই গাড়ী কিনিম বুলি জমাইছিলোঁ, কিন্তু এনেকৈ এটা মানে ভেজাল হৈছিলে, মই সেই পইচাখিনি ওলাই দিব লগা হৈছিলে, দিছোঁ। আৰু এতিয়া আকৌ মানে জমালোঁ, জমাই এইবাৰ ছাকচেছ হ'লোঁ, গাড়ীখন ল'লোঁ, বহুত ভাল লাগিল। আৰু সৰুৰে পৰা আশা আছিলে মানে নিজৰ পইচা দি নিজে এখন গাড়ী ল'ম। আৰু গাড়ী ধৰকচোন আজিকালি সকলোৰে আছে, কিন্তু নিজে মানে নিজে নিজৰ নামত লৈ ইমান কষ্ট কৰি, যিহেতু ধৰকচোন আমি ধৰক চাকৰি কৰা মানুহ নহয় বা ভাল কিবা বিজনেছো নাই, মানে কিবাকিবি বিজনেছ, সৰু সুৰা বিজনেছৰ দ্বাৰাই আমি চলোঁ, তাৰে মাজত যদি পইচা 10 টকা, 20 টকা, 50 টকা, 100 টকা, 200 টকা, 500 টকা এইবিলাক মানে এটা এটা কৰি জমা কৰি, বহুত বছৰ জমা কৰি গাড়ী লোৱা যায়, সেইটোৰ আনন্দ বেলেগ, দিয়কচোন, হয়নে নহয়? আৰু যিটো ইনষ্টেণ্ট মানে মাহত দৰমহা পায়, বহুত মোটা মোটা পইচা জমা হয় বা বিজনেছত 2,00,000 টকা পায় একেদিনে গাড়ী কিনি আনে, সেইটোৰ এটা মজা বেলেগ। আৰু আমি মানে বহুত বেছি ফূৰ্তি কৰিছোঁ, এইটো কাৰণে কৰিছোঁ কাৰণ আমাৰ বহুত কষ্টৰ পইচা আৰু বহুত কম কমকৈ জমোৱা পইচা, সেইটো কাৰণে। আৰু এনেকৈ আমি চব, ঘৰখনত একো নাছিলে, এনেকৈ আমি চব কৰিছোঁ। আৰু মিষ্টাৰেও কৈছে যে মই কম আমি কেনেকৈ কি কৰিছোঁ, 2টা ৰুমেই হওক বনাইছোঁ। অলপ বেছি কথা নকওঁ, আৰু এতিয়া গাড়ীখনত কি লগা কি নলগা আমি নেক্সট ডে গাড়ীখনত ক'ত গৈ আছোঁ আপোনালোকক নিশ্চয় দেখাম। আৰু নীলু আৰু মোৰ ভতিজা মানে মিষ্টাৰৰ ভতিজা পৰীক্ষা শেষ হৈছিলে, সিহঁতক আনিব গৈছিলে মিষ্টাৰে, কিন্তু সিহঁতে আগতে আহি পালে, যাম পালে, মিষ্টাৰ যাওঁতে যাওঁতে দেৰি হ'ল। আৰু এইফালে সুমাইৰাও যাব। কি লাগে তোমাক, কিবা লাগে? ঠিক আছে, অকণমান দেৰিকৈ আপোনালোকক নিশ্চয় লগ পাইছোঁ। আমি ওলাইছিলো 1টামান বজাত ওলাইছিলো, এতিয়া 4টা বাজিল। খালি খোৱাতে গৈছে আৰু একো যোৱা নাই, কালাৰ মিলিলে দাম নিমিলে, দাম মিলিলে কালাৰ নিমিলে, ঘূৰি আছোঁ ছিট কভাৰৰ কাৰণে আৰু কিবা কিবি এক্সেচৰিজৰ কাৰণে। এয়া আমাৰ লগত আহিছে, হাই কৈ দিয়ক, এইফালে এইফালে নহয়, এইফালে আগত
কভার লগায় কি নলগায় আমি কিবা খাইল সাতা মাথাটো ঘুরাইছে আজি আমার রোজা মায়ে কালে বড় পুরা রাখিব লাগিব আজি রোজা কটি হইব রোজা নিতা কথা রোজা নাই এইটো সুবানৰ সিষ্টাৰ অহ সিষ্টাৰ মানে মুম্বাইৰ নহয় সেম তোৰ দৰে ঐ ঐ সেম তোৰ দৰে এখন মাই নিউ কার নকরবে নতুন বস্তু মানুষ এটা গম পাব লাগবে তো আগত তো নাই কাইবা খুলি ল এতিয়া অলপ চাহ খাই কেনে বহুত ভাল লাগছে মানুহ এনেকৈ নতুন কইনাক মানে বহুত বস্তু একটু কিনি দিয়ে সেনেকৈ আমার নতুন গাড়িখনক এক্সেসরিজ লগাব এইটো ইহঁতে বোলে নতুন গাড়ীত ফুৰে কেনে ফুৰাব লৈ আছো ইয়াতে ভাল লাগছে নে ফুৰি কেনে আর কিমান দেরি আর লাগিব দুই ঘন্টা ১৪,১৪,০০০ কৈছে না ১৪,০০০ সিট কভার আর ম্যাচ আলোচনা হয়েছে চাও কি হয় দোকানত আহি খুই আছে এতিয়া উঠ একেবারে আন্ধার হয়ে গেল আন্ধার গাড়ি কমা এয়া গাড়িত কাম চলি আছে খুলি খালি এয়া খিৰিকীৰ প্লাষ্টিক যিটো ব্লেক আছিলে এইটো লগালে এতিয়া এয়া এইবিলাক লগাইছে
পুরো মডিফাই হয়েছে আমার গাড়িখন বহুত এন্টারটেইনমেন্ট কৰি থাকে বহুত দেরি হৈ গল এতিয়া আৰু এক ঘণ্টামান লাগিব ৰখি আছো আৰু কি কৰিম আগে গাড়ি খন কেনে আৰু মই নিদিওঁ হয়নে নহয় মোৰ যিখিনি দিব লগা আছে মই দিছোঁ আৰু মই কিয় দিম কি লগাই আছে কি লগাই আছে মিষ্টাৰে দিব হয়নে হয়নে নহয় হয় বুলি ক খালি শুনব নালাগে হয়নে রাস্তাতে বহাত ধরেছি পুরো বাতি এটা ললে বৰষুণ পৰা এইবিলাক কিবা কিবি লগালে ছাউণ্ড বক্স লগালো পিছফালে এটা আৰু হৈ গল আৰু এতিয়া কাৰ্পেটো পাৰা হৈ গল টোটেল 24,000 টকা 24,000-25,000 100 টকা কম গল তেতিয়া সেই কামখিনি হল আর এতিয়া আমি 8-10 হল এতিয়া ঘর যাবলে ওলাইছো পুরা গোটেকিটার অবস্থা পুরা বেয়া বহুত টাইম রখিল 1টা বাজাত আহিছিল 4টা বাজাত কাম স্টার্ট করেছে 8টা বাজাত হয়েছে এতিয়া পেমেন্ট করিলো এতিয়া ঘর যাম আৰু আৰু বেছি ভিডিও নকৰো যিখিনি করলো আপনাদেরকে সব এতিয়া আমি ডাইরেক্ট ঘরলে যাম ৰাতি 12টাই বাজিব হল আৰু ভাবিছোঁ ৰোজা ৰাখিম আকৌ ঘৰত একো চব্জিও অনা নাছিলে কণী বইল কৰিছোঁ ভাত বনাইছোঁ আৰু স্কচ আলুৰ তৰকাৰী বনাম আৰু পিছ ৰাতিয়ে খাব লাগিব আৰু কালি ভাবিছোঁ জোনাব মাটি ফকীৰ মাটি অলপ ইফতাৰী চিফতাৰী বনাই দিম আৰু আমাৰ ঘৰকেইটা খাম আৰু গতিকে আজি এয়ে দেখালোঁ দিনটো কি কৰিলোঁ কি নকৰিলোঁ এয়া মিষ্টাৰ আকৌ খালি গৈ আছে
গতিকে আল্লাহ হাফিজ। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। আৰু সুমাইৰা খোৱা নাই দেই, সুমাইৰা এই মোবাইল চাই আছে, মানে ছোৱালীটোক কি হ'ব নহয়। গতিকে আল্লাহ হাফিজ।